নমস্কাৰ আপোনালোকে চাই আছে টাইম এইট আৰু এয়া মই জাৰা এইখিনি তেলৈ আনিছোঁ এটি বিগ ব্ৰেকিং নিউজ ধুবুৰীৰ পৰা ধুবুৰীত চলি আছে জালনটৰ ৰমৰমীয়া বেহা হয় এইখিনিতে আপোনাক জনাই দিছোঁ বিগ ব্ৰেকিং নিউজ ধুবুৰীত চলি আছে জালনটৰ ৰমৰমীয়া বেহা বাংলাদেশৰ পৰা পৰিচালিত এটা বৃহৎ জালনটৰ চক্ৰ ধুবুৰীত জালনটৰ ৰমৰমীয়া বেহা বাংলাদেশৰ পৰা পৰিচালিত এটা বৃহৎ জালনটৰ চক্ৰ 13,500 টকা জালনটসহ ধুবুৰী আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী এইখিনিতে আপোনালোকক জনাই দিওঁ ধুবুৰীত জালনটৰ ৰমৰমীয়া বেহা চলি আছে বাংলাদেশৰ পৰা পৰিচালিত এটা বৃহৎ জালনটৰ চক্ৰ 13,500 টকা জালনটসহ ধুবুৰী আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী ধৃত জালনট সৰবৰাহকাৰীৰ নাম শ্বহীদৰ ৰহমান আৰু চুলতান মমুদ বেংকত জমা দিবলৈ অহাৰ সময়তে আৰক্ষীয়ে আটক কৰে জালনট সৰবৰাহকাৰী ধুবুৰীত জালনটৰ ৰমৰমীয়া বেহা চলি আছে বাংলাদেশৰ পৰা পৰিচালিত এটা বৃহৎ জালনটৰ চক্ৰ 13,500 টকা জালনটসহ ধুবুৰী আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী ধৃত জালনট সৰবৰাহকাৰীৰ নাম শ্বহীদৰ ৰহমান আৰু চুলতান মমুদ বেংকত জমা দিবলৈ অহাৰ সময়তে আৰক্ষীয়ে আটক কৰে এই জালনট সৰবৰাহকাৰী দুগৰাকী পুনৰবাৰ আপোনালোকক জনাই দিওঁ ধুবুৰীত জালনটৰ ৰমৰমীয়া বেহা চলি আছে বাংলাদেশৰ পৰা পৰিচালিত এটা বৃহৎ জালনটৰ চক্ৰ 13,500 টকা জালনটসহ ধুবুৰী আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী ধৃত জালনট সৰবৰাহকাৰীৰ নাম শ্বহীদৰ ৰহমান আৰু চুলতান মমুদ বেংকত জমা দিবলৈ অহাৰ সময়তে আৰক্ষীয়ে আটক কৰিছিল এই দুই সৰবৰাহকাৰীক পুনৰবাৰ এইখিনিতে আপোনালোকক জনাই দিওঁ ধুবুৰীত চলি আছে ৰমৰমীয়া বেহা জালনটৰ বাংলাদেশৰ পৰা পৰিচালিত এটা বৃহৎ জালনটৰ চক্ৰ 13,500 টকা জালনটসহ ধুবুৰী আৰক্ষীৰ জালত পৰিছে দুই সৰবৰাহকাৰী ধৃত জালনট সৰবৰাহকাৰীৰ নাম শ্বহীদৰ ৰহমান আৰু চুলতান মমুদ বেংকত ধন জমা কৰিবলৈ তেওঁলোকে গৈছিল আৰু সেই সময়তে আৰক্ষীয়ে আটক কৰে এই জালনটৰ দুই সৰবৰাহকাৰী এয়া টাইম এইটৰ স্ক্ৰীণত আপোনালোকে দেখিছে ধুবুৰীত জালনটৰ ৰমৰমীয়া বেহা চলি আছে আৰু ধন বেংকত ধন জমা কৰিবলৈ যাওঁতেই আৰক্ষীয়ে আটক কৰে এই জালনটৰ দুই সৰবৰাহকাৰীক 13,500 টকা জালনটসহ ধুবুৰী আৰক্ষীৰ জালত পৰিছে এই দুই সৰবৰাহকাৰী ধৃত জালনট সৰবৰাহকাৰীৰ নাম শ্বহীদৰ ৰহমান আৰু চুলতান মমুদ